আজি লাউ গাছ, এইটো লাউ জোপা ধৰিলে বেছি বেছি খাব পাৰিব। ওপৰত উঠি ইমানগান লাউ ধৰি আছে, আজি ইয়াৰ লাউ জোপা কাটিলে পানী লাউ, তাৰপিছত কি কৰিম উপায় নাই, কেছ কৰিব ল'ৰা অত্যাচাৰ কৰে, ডাউলি ডাউ দি কাটি বহে, আজি ইয়াৰ লাউ জোপা কাটিলে পানী লাউ, তাৰপিছত কি কৰিম উপায় নাই, কেছ কৰিব আবেদন। মাটি অকণমান আছে, এইখিনি তাক দি দিব লাগে, সেনেকুৱা কি কোনো দিয়ে। আজি লাউ গছ, এইটো লাউ জোপা ধৰিলে বেছি বেছি খাব পাৰোঁ, সেইকাৰণে এইবিলাক কাটি দিলে খংটো বেছি আহিব, খংটো বেছি উঠি ওপৰত উঠি ইমানগান লাউ ধৰি আছে না, এইবিলাক বাদ দিছিলোঁ। এতিয়া দেখিছোঁ না, লাহে লাহে বেছি অত্যাচাৰ কৰিছে, এতিয়া উপায় নাই, আহিব লাগিব, বহুত বাকী। আজি লাউ গছ, এইটো লাউ জোপা ধৰিলে বেছি বেছি খাব পাৰোঁ, ওপৰত উঠি ইমানগান লাউ ধৰি আছে, আজি ইয়াৰ লাউ জোপা কাটিলে পানী লাউ, তাৰপিছত কি কৰিম উপায় নাই, কেছ কৰিব ল'ৰা অত্যাচাৰ কৰে, ডাউলি ডাউ দি কাটি বহে, আজি ইয়াৰ লাউ জোপা কাটিলে পানী লাউ, তাৰপিছত কি কৰিম উপায় নাই, কেছ কৰিব আবেদন। মাটি অকণমান আছে, এইখিনি তাক দি দিব লাগে, সেনেকুৱা কি কোনো দিয়ে। আজি লাউ গছ, এইটো লাউ জোপা ধৰিলে বেছি বেছি খাব পাৰোঁ, সেইকাৰণে এইবিলাক কাটি দিলে খংটো বেছি আহিব, খংটো বেছি উঠি ওপৰত উঠি ইমানগান লাউ ধৰি আছে না, এইবিলাক বাদ দিছিলোঁ। এতিয়া দেখিছোঁ না, লাহে লাহে বেছি অত্যাচাৰ কৰিছে, এতিয়া উপায় নাই, আহিব লাগিব, বহুত বাকী। আজি লাউ গছ, এইটো লাউ জোপা ধৰিলে বেছি বেছি খাব পাৰোঁ, ওপৰত উঠি ইমানগান লাউ ধৰি আছে, আজি ইয়াৰ লাউ জোপা কাটিলে পানী লাউ, তাৰপিছত কি কৰিম উপায় নাই, কেছ কৰিব ল'ৰা অত্যাচাৰ কৰে, ডাউলি ডাউ দি কাটি বহে, আজি ইয়াৰ লাউ জোপা কাটিলে পানী লাউ, তাৰপিছত কি কৰিম উপায় নাই, কেছ কৰিব আবেদন। মাটি অকণমান আছে, এইখিনি তাক দি দিব লাগে, সেনেকুৱা কি কোনো দিয়ে। আজি লাউ গছ, এইটো লাউ জোপা ধৰিলে বেছি বেছি খাব পাৰোঁ, সেইকাৰণে এইবিলাক কাটি দিলে খংটো বেছি আহিব, খংটো বেছি উঠি ওপৰত উঠি ইমানগান লাউ ধৰি আছে না, এইবিলাক বাদ দিছিলোঁ। এতিয়া দেখিছোঁ না, লাহে লাহে বেছি অত্যাচাৰ কৰিছে, এতিয়া উপায় নাই, আহিব লাগিব, বহুত বাকী। আজি লাউ গছ, এইটো লাউ জোপা ধৰিলে বেছি বেছি খাব পাৰোঁ, ওপৰত উঠি ইমানগান লাউ ধৰি আছে, আজি ইয়াৰ লাউ জোপা কাটিলে পানী লাউ, তাৰপিছত কি কৰিম উপায় নাই, কেছ কৰিব আজি লাউ গছ, এইটো লাউ জোপা ধৰিলে বেছি বেছি খাব পাৰোঁ, ওপৰত উঠি ইমানগান লাউ ধৰি আছে। যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099317330 অথবা 7099317330।